নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোকসকলক স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাচাৰে অসমৰ মাটি বাৰীক লৈ বা অসমৰ মাটি বাৰী সমস্যাক লৈ কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত বা গুৰুত্বপূৰ্ণ ঘোষণা দিছে সেই ঘোষণা কেইটা সম্পৰ্কে আজি আমি ভিডিঅ'ত ভালদৰে আলোচনা কৰিব ওলাইছোঁ সেই ঘোষণাকেইটা হৈছে এনেকুৱা ধৰণৰ অসম চৰকাৰৰ ফালৰ পৰা লেণ্ড পাছবুক দিয়াৰ ব্যৱস্থা কৰা হৈছে কি লেণ্ড পাছবুক কেনেকুৱা লেণ্ড পাছবুক সেই বিষয়ে ভিডিঅ'ৰ মাজত আমি ভালদৰে আলোচনা কৰি আছোঁ লগতে আছে ফৰেষ্ট ৰেভিনিউ ভিলেজত খেতি কৰা ক্ষুদ্ৰ চাহ খেতিয়ক কফি বা ৰবৰ খেতিয়কসকলৰ কাৰণে এটা বৃহৎ ঘটনা আৰু আছে মিছন বসুন্ধৰা পাৰ্ক টুৰ জৰিয়তে চৰকাৰী খাচ চিলিং চৰকাৰী দখলধাৰী ভাৰতী আৰু আয়তীসকললৈ এটা ডাঙৰ ঘোষণা চোনে মাটি হস্তান্তৰকৰণৰ ক্ষেত্ৰতো চৰকাৰে হৈছে এটা ডাঙৰ সিদ্ধান্ত আৰু যিসকলে নতুনকৈ মাটি কিনিছে ৰেজিষ্ট্ৰেশ্যন কৰিছে তেখেতসকলৰ কাৰণে চৰকাৰে এটা ডাঙৰ ঘোষণা কৰিছে যদি মোৰ এই ভিডিঅ'টো ভাল পায় লাইক এটা কৰি অসম চৰকাৰৰ সিদ্ধান্ত বা ঘোষণাবোৰ অসমৰ সকলোৰে পোৱাকৈ পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপুনি মোৰ এই চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে নেকি তেতিয়াহ'লে ভিডিঅ'টো তলত থকা ৰঙৰ ছাবস্ক্ৰাইব বটনত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে ওচৰতে থকা বেলেগটো অন কৰি থ'ব তেতিয়াহ'লে মই চেনেলত যেতিয়া এনেকুৱা ধৰণৰ মাটি বিৰম্পৰ্কে ভিডিঅ' আপলোড কৰোঁ প্ৰথমে আপুনি নটিফিকেশ্যন পাই যাব আহক এতিয়া বেছি পালন কৰি ভিডিঅ'ৰ মূল অংশৰ ফালে আগবাঢ়ি যাওঁ অসম চৰকাৰে নতুনকৈ এখন লেণ্ড টাইটেল গেৰাণ্টি আইন অনাৰ কথা চিন্তা চৰ্চা কৰি আছে বা প্ৰৱৰ্তন কৰাৰ কথা চিন্তা চৰ্চা কৰি আছে আৰু এই লেণ্ড টাইটেল গেৰাণ্টি আইনখনৰ জৰিয়তেই অসমৰ মাটিৰ প্ৰতিজন মালিককেই লেণ্ড পাছবুক দিয়াৰ ব্যৱস্থা কৰিব আৰু এই লেণ্ড পাছবুকখনৰ মিনিং এই হ'ব যে এই লেণ্ড পাছবুকখন যাৰে হাতত থাকিব তেওঁৱেই হৈছে মাটিৰ মালিক আৰু বেংক বা কোনো অন্যান্য বিত্তীয় প্ৰতিষ্ঠানে সেই মানুহজনক সেই মাটিৰ বিপৰীতে যদিহে লোন দিব বিচাৰে তেতিয়াহ'লে বেংকে আৰু লোন দিবৰ কাৰণে সেই মানুহজনৰ পৰা অন্য ডকুমেণ্টছ বিচৰাৰ প্ৰয়োজন নাই বা বেংকে নিবিচাৰেও এই লেণ্ড পাছবুকখন থাকিলে লেণ্ড পাছবুকখনৰ বিপৰীতে সেই মানুহজনক বেংকে লোন দি দিব আৰু লেণ্ড পাছবুকৰ বিপৰীতে লোন দিয়াৰ পিছত যদি কিবা কাৰণত বেংকৰ কিবা লছ হয় তাৰ বাবে ষ্টেট গভমেণ্ট জগৰীয়া হ'ব বা সেই লছ ষ্টেট গভমেণ্টে ভৰিব লাগিব গতিকে ষ্টেট গভমেণ্টে অতি সাৱধানতাৰে সকলো দিশ চালি জাৰি চাই অসমৰ প্ৰতিজন মানুহৰে মাটিৰ মালিকীস্বত্ব নিশ্চিত কৰাৰ লক্ষ্যৰে বা গেৰাণ্টেড কৰাৰ লক্ষ্যৰে মাটিৰ পাছবুক দিয়াৰ বা লেণ্ড পাছবুক দিয়াৰ ব্যৱস্থা কৰিছে আৰু এই ব্যৱস্থাটো যদিহে প্ৰৱৰ্তন হয় তেতিয়াহ'লে ভাৰতবৰ্ষৰ ভিতৰত অসমতেই লেণ্ড পাছবুকৰ ব্যৱস্থাটো প্ৰথম প্ৰৱৰ্তন হ'ব ঘোষণা নম্বৰ দুই যিসকল খিলঞ্জীয়া ভূমিপুত্ৰ বা অসমীয়া মানুহে বহু বছৰ ধৰি বছৰ বছৰ ধৰি এডোখৰ মাটিতেই বসবাস কৰি আছে বংশানুক্ৰমে কিন্তু সেই মাটিডোখৰত তেখেতসকলৰ নাম নাই বা তেখেতসকলৰ মাটিৰ কোনো পত্টা নাই তেনেকুৱা ক্ষেত্ৰত চৰকাৰে সেই খিলঞ্জীয়া ভূমিপুত্ৰ বা অসমীয়া লোকসকলক কম দিনৰ ভিতৰতে মাটিৰ অধিকাৰ বা মাটিৰ পট্টা দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব আৰু কৈছে যিসকলে ক্ষুদ্ৰ চাহ খেতি কফি বা ৰবৰ খেতি কৰি আছে কিন্তু সেই ব্যক্তিসকলৰ নিজাকৈ কোনো মাটি নাই বা নিজাকৈ মাটি ক্ৰয় কৰিব পৰা সক্ৰিয় নাই আৰু চৰকাৰী মাটিতেই সেই খেতি ক্ষুদ্ৰ চাহ খেতি বা ৰবৰ খেতি বা কফি খেতি কৰি আছে আৰু যদিহে সেই ব্যক্তিসকল খিলঞ্জীয়া লোক বা খিলঞ্জীয়া খেতিয়ক হয় তেতিয়াহ'লে তেখেতসকলকো চৰকাৰে সেই মাটিত যিডোখৰ মাটিত খেতি কৰি আছে সেই মাটিডোখৰত মাটিৰ মালিকীস্বত্ব প্ৰদান কৰিব বা মাটিৰ পট্টা প্ৰদান কৰিব বুলি ঘোষণা এটা কৰিছে আৰু যদিহে কোনো খিলঞ্জীয়া লোকে ফৰেষ্ট ৰেভিনিউ ভিলেজত ক্ষুদ্ৰ চাহ খেতি কফি খেতি বা ৰবৰ খেতি কৰি চলি আছে বেট প্ৰৱৰ্তাই আছে তেনেকুৱা খেতিয়কসকলকো চৰকাৰৰ ফালৰ পৰা সেই মাটিডখৰত মাটিৰ পট্টা দিয়াৰ কাৰণে ব্যৱস্থা এটা লোৱা হ'ব বুলি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে কৈছে আৰু কৈছে মিছন বসুন্ধৰা পাৰ্ট টুৰ জৰিয়তে চৰকাৰী খাচ চিলিং চৰকাৰী এনেকুৱা ধৰণৰ মাটিসমূহ মীমাংসা কৰা হ'ব মানে এই মাটিসমূহ ম্যাদীকৰণৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব আৰু লগতে দখলদাৰী ভাড়াতিয়া বা ৰায়তীসমূহকো চৰকাৰে মাটিৰ মালিকীস্বত্ব প্ৰদান কৰা হ'ব বুলি জনাইছে আৰু ৰায়তীসকলৰ পৰা এটকাও নলওঁ চৰকাৰে মাটিৰ মালিকীস্বত্ব বা মাটিৰ পট্টা প্ৰদান কৰা হ'ব বুলি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাচাৰে ঘোষণা কৰিছে আৰু একচনীয়া মাটি সম্পৰ্কত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে এটা বৃহৎ ঘোষণা কৰিছে একচনীয়া মাটি হস্তান্তৰকৰণ এতিয়া এজন মালিকৰ পৰা অন্য এজন মালিকলৈ একচনীয়া মাটি হস্তান্তৰকৰণ চৰকাৰে অতি সহজ কৰি তুলিব মিছন ভূচুন্ধৰা পাৰ্ট টুৰ জৰিয়তে একচনীয়া মাটি হস্তান্তৰকৰণৰ কাৰণে চৰকাৰে এটা বৃহৎ পদক্ষেপ হাতত ল'ব যদি আপুনি কাৰোবাৰ পৰা একচনীয়া মাটি ক্ৰয় কৰিছে আৰু সেই একচনীয়া মাটিত বহুদিনৰ পৰাই বসবাস কৰিছে তেতিয়াহ'লে আপোনাৰো চিন্তাৰ কোনো কাৰণ নাই একচনীয়া মাটিৰ পুৰণা ভট্টাচাৰজন মানে যাৰ পৰা আপুনি একচনীয়া মাটিডোখৰ ক্ৰয় কৰিছে তেখেতক এই সংক্ৰান্তত ম্যাদিকৰণ সংক্ৰান্তত কৈ কৈ ভাগৰি গৈছে নেকি তেতিয়াহ'লে আপুনি আৰু এই বিষয়ত কোনো চিন্তা কৰিব নালাগে পুৰণা মালিকজন মানে আপুনি যাৰ পৰা মাটিটো লৈছে বা যাৰ পৰা ক্ৰয় কৰিছে তেখেত অবিহনে বা তেখেত নোহোৱাকৈয়ে ভিছন বসুন্ধৰা পাৰ্ট টুৰ জৰিয়তে আপোনাৰ নামলৈ সেই একচনীয়া মাটিটো ট্ৰেন্সফাৰ হ'ব বা হস্তান্তৰ কৰা হ'ব কেৱল মাত্ৰ আপুনি সেই মাটিডোখৰত দহ বছৰ বিছ বছৰ আগৰ পৰাই বসবাস কৰা হ'ব লাগিব আৰু চৰকাৰী কিছুমান নিয়ম বা প্ৰচেছৰ মাজত যদি আপোনাৰ মাটিখিনি পৰে নতুনকৈ লোৱা একচনীয়া মাটিখিনি পৰে তেতিয়াহ'লে আপোনাৰ নামলৈ নিশ্চয় সেই মাটিখিনি হস্তান্তৰ হ'ব আৰু আহি আছে নতুনকৈ মাটি ক্ৰয় কৰা বা মাটি দান হিচাপত লোৱা সকলৰ বাবে এটা নতুন নিয়ম যিসকলে মাটি নতুনকৈ ক্ৰয় কৰিছে বা দান হিচাপত লৈছে আৰু মাটিখিনি ৰেজিষ্ট্ৰেশ্যন কৰিছে তেখেতসকলে আৰু নতুনকৈ নামজাৰিৰ কাৰণে মাটিটো নাম লগোৱাৰ কাৰণে নামজাৰীৰ কাৰণে এপ্লাই কৰিব নালাগে অট'মেটিক ই পঞ্জীয়নৰ জৰিয়তে তেখেতসকলৰ নামত মাটিটো নামজাৰি হৈ যাব মানে আগতে যি মাটি ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আকৌ এবাৰ নাম জাৰি কৰাৰ কাৰণে বা নামটো ভৰোৱাৰ কাৰণে এপ্লিকেশ্যন কৰিব লাগিছিল বা এপ্লাই কৰিব লাগিছিল নামজাৰীৰ কাৰণে সেই প্ৰচেছটো বৰ্তমানৰো বন্ধ হ'বলৈ গৈ আছে মাটিটো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত নিজে নিজেই নাম জাৰি হৈ যাব অৱশ্যে এই নিয়মটো বৰ্তমান কামৰূপ আৰু কামৰূপ মহানগৰৰ কাৰণে প্ৰযোজ্য হ'বলৈ গৈছে ভৱিষ্যতে হয়তো গোটেই অসমৰ কাৰণে প্ৰযোজ্য হ'ব পাৰে আজিৰ ভিডিঅ'ত ইমান এটা অন্ত পৰিল পুনৰ লগ পাম নতুন এটা বিষয় লৈ নতুন এটা ভিডিঅ'ৰ সৈতে যদি আপুনি এনেকুৱা ধৰণৰ মাটিবাৰী সম্পৰ্কীয় আপডেটবোৰ পাই থাকিব বিচাৰে বা নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো অলপ থকাৰ অংশত ছাবস্ক্ৰাইব বটন ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে আচলতে থকা বেলাগনটো অন কৰি অন কৰি দিব ধন্যবাদ জয় অসম